মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি তোমালোকৰ উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ অসমীয়া সাহিত্যৰ যিখন কিতাপ সাহিত্য সৌৰভ তাৰ আজি বনকুঁৰী কবি চন্দ্ৰকুমাৰ আগৰৱালা এই বনকুঁৰী কবিতাটো আমি মানে তাৰ বিষয়ে বুজিম বনকুঁৰী কবিতাটোনো কি ইয়াত কি আছে কি নাই এই গোটেইখিনি কথা আমি ধুনীয়াকৈ আলোচনা কৰিম আৰু মই যিমান দূৰ সম্ভৱ তোমালোকক ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম আৰু মই আশা ৰাখিম তোমালোকে ভালদৰে মন দি বুজিবা আৰু তোমালোকে নিজে লিখি চাবা গম পালা নাই তোমালোকে কিবা এটা বুজিলা আৰু প্ৰত্যেকটো শাৰী কবিতাটো তোমালোকে বুজিবলৈ চেষ্টা কৰিবা যদি এবাৰ যদি তোমালোকে বুজি পাই যোৱা নহয় আৰু তোমালোকে নিজেও কল্পনা কৰিবলৈ শিকিবা যে কি কৈছে কবিয়ে মানে তোমালোকে কবিৰ নিচিনাকৈ কল্পনা কৰিব নোৱাৰি লাগিব তোমালোকে নিজে ভাবিব পাৰা নিজে চিন্তা কৰিব পাৰিবা গম পালা নাই গতিকে কথাখিনি তোমালোকে বুজিবা বুজি তোমালোকে নিজেই কথাখিনি লিখিবলৈ চাবা আৰু এবাৰ দুবাৰ লিখাৰ লগে লগে চাবা তোমালোকে বহুত ধুনীয়াকৈ লিখিব পাৰিবা এটা কামটো মানুহৰ পটককৈ একেদিনাই নহয় হয় না এতিয়া চোৱা তোমালোকক এতিয়া কেতিয়াবা আহিব পাৰে তোমালোকে ভাবা চাগে এইটো কেলৈনো ইমানখিনি বুজাইছে নহয় তোমালোকক বুজোৱাৰ কথা আছে এতিয়া চোৱা তোমালোকক যদি কয় যে বনকুঁৰী কবিতাটো কি কাৰণে তোমালোকৰ এই পাঠটোত দিলে তোমালোকক মানে এই পাঠটোত নহয় উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত তোমালোকক কেলৈ বনকুঁৰী কবিতাটো দিলে বেলেগো দিব পাৰিলেহেঁতেন কিন্তু কথাটো হ'ল তোমালোকক ইয়াত কৈছে চোৱা ইংৰাজী যি ৰোমান্টিক কবিতা সেই ইংৰাজী ৰোমান্টিক কবিতা আমাৰ অসমৰ কবি সাহিত্যিকসকলেও পঢ়িছিলে পঢ়ি তেওঁলোকে ভাল পাইছিলে তোমালোকক কৈছে নামো কৈ দিছে হেমচন্দ্ৰ গোস্বামী লক্ষ্মীনাথ বেজবৰুৱা আনন্দ চন্দ্ৰকুমাৰ আগৰৱালা তেওঁলোকে পঢ়ি সেই কবিতাবিলাক খুব ভাল পালে ভাল পাই তেওঁলোকে কি হ'ল ইমানেই অনুপ্ৰাণিত হ'ল যে তেওঁলোকে ভাবিলে যে আমাৰ অসমীয়া ভাষা সাহিত্যটো আমি কি কৰিব পাৰোঁ এই ইংৰাজী ৰোমান্টিক কবিতাৰ দৰে আমি কবিতা ৰচনা কৰিব পাৰোঁ আৰু মানে যিটো পৰিৱেশ সেইটো ইংৰাজৰ বা আমেৰিকাৰ হওক ইংলেণ্ডৰ হওক তাৰ নহয় আমাৰ নিজৰ অসমৰ আমাৰ থলুৱা পৰিৱেশৰ থলুৱা সমূলৈ তেওঁলোকে কি কৰিলে মানে কবিতা ৰচনা কৰিছিলে গম পালা নাই মানে ৰোমান্টিক কবিতা এতিয়া আমাৰ অসমৰ যদি কোৱা হয় যে প্ৰথম কোনটো ৰোমান্টিক কবিতা তেতিয়া তোমালোকে ক'ব লাগিব চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ বনকুঁৰীটো হৈছে প্ৰথম অসমীয়া ৰোমান্টিক কবিতা এইটো কথা তোমালোকে মনত ৰাখিবা আৰু মই তোমালোকক ক'লোৱেই যে এইসকল মানে কবি সাহিত্যিক যিসকল মহান মানে ব্যক্তি আছিলে চন্দ্ৰকুমাৰ আগৰৱালা হেমচন্দ্ৰ গোস্বামী লক্ষ্মীনাথ বেজবৰুৱা তেওঁলোকে কি কৰিছিলে বুলি কৈছে মানে এই যিটো মানে ৰোমান্টিক কবিতা লিখাৰ যিটো কৌশল বোলে কেনেকৈ লিখিব লাগে তাত কেনেকুৱা ধৰণৰ কথা সোমাই থাকিব এই গোটেই বস্তুখিনি তেওঁলোকে ক'ৰ পৰা লৈছিলে ইংৰাজী কবিতাৰ পৰা লৈছিলে গম পালা গোটেই বস্তুখিনি তেওঁলোকে ইংৰাজী কবিতাৰ পৰা শিকি লৈছিলে ধৰা আমি কিবা এটা বস্তু বোলে খোৱা বস্তুকে বনাবলৈ বোলে আমি মানে বস্তুখিনি শিকি ল'লোঁ বোলে কেনেকৈ ইংৰাজসকলে বনাই শিকিলোঁ তাৰপিছত আমি কি কৰিলোঁ আমাৰ মানে অসমত পোৱা বস্তুৰে আমি বোলে বস্তুটো বনাই দিলোঁ কথাটো বুজিবলা তেনেকুৱা কথা গোটেই বস্তুটো তেওঁলোকে কেনেকৈ বনা মানে ৰোমান্টিক কবিতাত কি থাকে কেনেকুৱা ধৰণৰ কবিতা তাৰ লিখাৰ যিটো কৌশল ইংৰাজী কবিতাৰ পৰা ল'লে আৰু কোনবিলাক বস্তু থাকিব আমাৰ অসমৰ মানে ৰোমান্টিক কবিতাত তেতিয়াহ'লে তাত কি কৰিলে তেওঁলোকে আমাৰ নিজৰ দেশৰ সমাজৰ পৰা কিছুমান বস্তু কিছুমান বিষয় সমল মানে কি কিছুমান বস্তু যিবিলাক বস্তু হয় তেওঁলোকে লিখিব পাৰিব সেই বস্তুখিনি তেওঁলোকে ক'ৰ পৰা ল'লে গোটেই ঘটনা তথ্য আমাৰ অসমৰ আমাৰ নিজৰ দেশৰ সমাজ সংস্কৃতিৰ পৰা ল'লে বুজি পালা এতিয়া চোৱা চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ বনকুঁৰী এটা অতি সুন্দৰ ৰোমান্টিক কবিতা আৰু আমাৰ অসমৰ মানে গাঁৱৰ যিখিনি মানুহ গাঁৱৰ সহজ সৰল মানুহখিনিয়ে তোমালোকে জানা নে নাজানা নাজানো কিন্তু আমাক কিন্তু সৰুতে আমাৰ আইতাহঁতে কয় বনকুঁৰী সাধু কয় জলকুঁৰী সাধু কয় আৰু তোমালোকে নিশ্চয় চাগে যোনে যোনে সাধু নিচা আইতাহঁতৰ পৰা তোমালোকে জানা চাগে যে আগতে খৰিকটীয়াৰ সাধু বুলি এটা সাধু আছিলে তাত মানে কি কৈছিলে হেৰি খৰিকটীয়াৰ দুখ দেখি মানে মই গোটেই সাধুটো ক'লে বহুত দীঘল হ'ব তাত মানে খৰিকটীয়া কি কৰিছিলে মানে জলকুঁৱৰে জলত যি কোঁৱৰ থাকে জলৰ কোঁৱৰ মানে সেই জলকোঁৱৰে কি কৰিছিলে এখন সোণৰ কোঠাৰ এখন দিছিলে কথাটো বুজিবলা এতিয়া তেনেকৈ তোমালোকে কি কৰিব পাৰিবা তোমালোকে আইতাহঁতক সুধিলে নিশ্চয় গম পাবা তোমালোকে কথা পাতিবাচোন আইতাহঁতৰ লগত তোমালোকে বহুত কথা জানিব পাৰিবা এতিয়া চোৱা এইটো যে কৈছে তোমালোকক মানে এই যে বনকুঁৱৰী জলকুঁৱৰী গৃহকুঁৱৰী বা গৃহলক্ষ্মী আদি এই দেৱীবিলাক মানে কি বনত যি কুঁৱৰী থাকে মানে বনৰ ৰাণী ধৰা হা তেতিয়াহ'লে বনকুঁৱৰী বুলি কোৱা হয় পানীত যদি থাকে তেওঁক মানে জলকুঁৱৰী বুলি কোৱা হয় ঘৰত থাকিলে তেওঁক কি বুলি কোৱা হয় গৃহলক্ষ্মী বা ঘৰৰ লক্ষ্মী বুলি কোৱা হয় বা গৃহকুঁৱৰী বুলি কোৱা হয় দেই আৰু এইবিলাক দেৱ দেৱীবিলাক আমি কি বুলি ভাবোঁ অশৰীৰী দেৱী মানে কি আমি তেওঁলোকক কল্পনা কৰোঁ আমি আছে বুলি ভাবোঁ কিন্তু তেওঁলোকৰ শাৰীৰিক ৰূপটো আমি দেখিলেই চিনি নাপাওঁ যে এইজনী বোলে বনকুঁৱৰী এইজনী বোলেনো জলকুঁৱৰী আমি তেনেকৈ তেওঁলোকৰ শৰীৰটো দেখাৰ লগে লগে আমি চিনি নাপাওঁ গম পালা নাই তেওঁলোকৰ শৰীৰটো আমি মানে দেখা নাই সেইকাৰণে অশৰীৰী দেৱী বুলি কোৱা হয় কাক কাক কোৱা হয় বনকুঁৱৰী জলকুঁৱৰী গৃহলক্ষ্মী বা গৃহকুঁৱৰী আৰু
তেওঁলোক ক'ত ক'ত থাকে? বনকুঁৱৰী থাকে, বনত থাকে, জলকুঁৱৰী থাকে, পানী জলাশয়বিলাকত, আৰু গৃহলক্ষ্মী বা গৃহকুঁৱৰী মানুহৰ ঘৰত থাকে বুলি আমি বিশ্বাস কৰোঁ। হ'লে আৰু এই দেৱীবিলাক, কিন্তু আমাক চোৱা, তোমালোকক যদি কোনোবাই কয় ভূত ওলাইছে বোলে ভয় লাগে, হয় নহয়? ফিকাছ, যখ, যখিনী বোলে যখিনী এজনী ওলাইছে বোলে তেনেকৈ বুলি ক'লে আমাৰ ভয় লাগে, ডাইনী বুলি ক'লে ভয় লাগে। কিন্তু যে যেতিয়া বোলে বনকুঁৱৰী, জলকুঁৱৰী, গৃহলক্ষ্মী বা গৃহকুঁৱৰী বুলি কোৱাৰ লগে লগে আমাৰ ভয় নালাগে, গম পালা নাই? কেলে যে আমাৰ অসমীয়া জনসমাজত বিশ্বাস কৰে যে বনকুঁৱৰী হওক, জলকুঁৱৰী হওক, গৃহকুঁৱৰী হওক, তেওঁলোকে মানুহক মানে মাৰি নেপেলায়, তেওঁলোকে বিপদ আপদৰ পৰা মানুহক ৰক্ষা কৰে। এতিয়া গৃহলক্ষ্মী বা গৃহকুঁৱৰীয়ে কি কৰে? ঘৰখনক বেলেগ বিপদ আপদৰ পৰা ৰক্ষা কৰে বুলি ভাবোঁ আমি, গম পালা? এতিয়া চোৱা, এই যে আমাৰ অসমীয়া মানুহৰ বা অসমীয়া মানুহৰ যিটো বিশ্বাস, জনবিশ্বাস, জনসাধাৰণে কৰা যিটো বিশ্বাস, সেইটোক ভেটি কৰি আৰু নিজৰ কল্পনা, মানে কবিয়ে নিজেও কল্পনা কৰিছে কেনেকুৱা হ'ব, কেনেকুৱা নহ'ব, নিজে ভাবি গুণি মেলি কি কৰিলে, কল্পনাৰ ৰসন সানি এই বনকুঁৱৰী কবিতাটো ৰচনা কৰিছে, গম পালা? আৰু জোনাকী আলোচনীৰ প্ৰথম সংখ্যাত, জোনাকী আলোচনী এই বিষয়ে তোমালোকক মই বহুত ক'লোঁ, আজি আকৌ নকওঁ, এই জোনাকী আলোচনীৰ প্ৰথম যিটো সংখ্যা তাতে এই কবিতাটো প্ৰকাশ পাইছিলে। প্ৰথম সংখ্যাটোতে, মানে প্ৰথম আলোচনীখন যেতিয়া মানে প্ৰকাশ হৈছিলে, তাৰ প্ৰথম ভাৱ মানে সংখ্যাটোতে এই ৰোমান্টিক কবিতা বনকুঁৱৰীটো প্ৰকাশ হৈছিলে। আৰু ইয়াক কি বুলি কোৱা হয়? প্ৰথম অসমীয়া ৰোমান্টিক কবিতা বুলি কোৱা হয়। গতিকে এই কবিতাটো এটা ঐতিহাসিক মূল্য আছে, তাৰমানে ঐতিহাসিক মূল্য থকাৰ কাৰণেও তোমালোকক এই কবিতাটো ইয়াত দিছে। আৰু কৈছে যে চোৱা, এতিয়া তোমালোকক যদি কোনোবাই কয় ৰোমান্টিক কবিতা পঢ়িছা, এতিয়া তোমালোকৰ মনত ভাৱ আহিব, কেনেকুৱানো ৰোমান্টিক কবিতা, কি ৰোমান্টিক কবিতা, কি আছে তাত? গতিকে আৰু কোনেনো লিখিছিলে প্ৰথম ৰোমান্টিক কবিতাটো, কেনেকুৱা আছিলে? গতিকে সেই যে একদম প্ৰথমতে এজনে ৰোমান্টিক কবিতা লিখিলে, কোনে লিখিলে? আমি গম পালোঁ চন্দ্ৰকুমাৰ অগ্ৰৱালদেৱে। গতিকে সেই প্ৰথমতে আৰম্ভ বা লিখা আমাৰ যিটো অসমীয়া প্ৰথম ৰোমান্টিক কবিতা, সেইটোনো কেনেকুৱা আছিল জানিবলৈ মন গ'লে আমি তেতিয়াহ'লে আমি গম, এইটো পঢ়িলে আমি গম পাম, হয় নহয়? গতিকে তাৰ এটা আভাস মানে তোমালোকক, তোমালোকেও যাতে জানা কেনেকুৱা ৰোমান্টিক কবিতা, আৰু সেইখিনি দিয়াৰ উদ্দেশ্যে কি কৰিলে, প্ৰথম কথা হ'ল ইয়াৰ এটা ঐতিহাসিক মূল্য আছে যে প্ৰথম ৰোমান্টিক কবিতা আমাৰ অসমৰ, হয়নে? আৰু মানে প্ৰথম স্তৰৰ, আৰু দ্বিতীয় কথাটো হৈছে যে প্ৰথম স্তৰৰ ৰোমান্টিক কবিতাবোৰ কেনেধৰণৰ আছিলে, কেনেকুৱা আছিলে, সেই বিষয়ে তোমালোকক এটা মানে আভাস দিবলৈ, যাতে তোমালোকেও বুজি পোৱা, জানা, হয়নে? আৰু সেইকাৰণে কি কৰা হৈছে, তোমালোকক এই কবিতাটোৱে তোমালোকৰ কবিতা মানে পুথিত মানে অন্তৰ্ভুক্ত কৰা হৈছে। হ'ল, এতিয়া আমি কবিতাটোৰ কবিজনৰ বিষয়ে আমি অকণমান জানি লওঁ আহা। এতিয়া জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্যতম চন্দ্ৰকুমাৰ আগৰৱালা অসমীয়া কাব্য জগতৰ তেওঁক প্ৰতিমাৰ খনিকৰ বুলি কৈছে। কেলৈ কৈছে জানানে? প্ৰতিমাৰ খনিকৰ, তাৰমানে প্ৰতিমা তেখেতৰ এখন মানে কবিতা পুথি, কথাটো বুজি পাইছা? প্ৰতিমা মানে কি বুলি কয়, আৰু বীণ বৰাগী, এই দুখন চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ মানে দুখন কবিতা পুথি, তাৰ ভিতৰত প্ৰতিমা এখন। আৰু প্ৰতিমাখন মানে ইমানেই ধুনীয়া আছিলে, ইমানেই মানে ইমান ভাল তাৰ কবিতাবোৰ, আনকি আমাৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাই কৈ থৈ গৈছে যে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ। প্ৰতিমাখন সৰু হ'ব পাৰে কিন্তু মানে কবিতা পুথিখন, কিন্তু তাত উল্লেখ থকা প্ৰত্যেকটো কবিতাই উচ্চ মান বিশিষ্ট, মানে মানে অসমীয়া সাহিত্য সংস্কৃতি মানে গুণ গৰিমা বহুত ওপৰলৈ লৈ যাব পাৰে। সেইকাৰণে তেখেতে কৈছিলে যে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ বুলি কৈছিলে, বুজিবালা? আৰু সেইকাৰণে প্ৰতিমাৰ খনিকৰ মানে কি, প্ৰতিমাখন তেওঁ লিখিছিলে, খনিকৰ মানে কি, বনোৱা, বুজি, বনোৱা মানে কি, কিতাপখন লিখা কথা কৈছে, মানে কবিতা পুথিখন চন্দ্ৰকুমাৰ আগৰৱালাদেৱ, সেইকাৰণে কি কোৱা হয়, প্ৰতিমাৰ খনিকৰ বুলি কোৱা হয়। এতিয়া চোৱা, চন্দ্ৰকুমাৰ আগৰৱালাৰ জন্ম হৈছিলে শোণিতপুৰ জিলাৰ কলংপুৰ মৌজাৰ ব্ৰহ্মজান গাঁৱত, কিমান চনত, 1867 খ্ৰীষ্টাব্দত। তেখেতৰ দেউতাকৰ নাম আছিলে হৰিবিলাস আগৰৱালা, আৰু তেখেতে কলিকতালৈ উচ্চ শিক্ষা মানে মেট্ৰিক পাছ কৰাৰ পাছত আৰু বেছি পঢ়িবৰ কাৰণে তেওঁ কি কৰিছিলে, তৃতীয় বাৰ্ষিক শ্ৰেণীতে মানে নহয় তেখেতে মানে উচ্চ শিক্ষাৰ কাৰণে কলিকতালৈ গ'ল, আৰু কলিকতাত গৈ তেওঁ পঢ়িলে, পঢ়ি মেলি কিন্তু কি কৰিলে, তৃতীয় বাৰ্ষিক শ্ৰেণীতে পঢ়া সামৰি মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, কথাটো বুজিবলা, উচ্চতৰ মাধ্যমিক মানে পাছ কৰিলে, কিন্তু তাৰপিছত তেওঁ বি এ পঢ়িছিলে, স্নাতক পঢ়োঁতে মানে তৃতীয় বাৰ্ষিকলৈ পঢ়িলে, তাতে তেওঁ শিক্ষা দীক্ষা শেষ কৰিলে, আৰু পঢ়িব মন নগ'ল চাগে, তেওঁ কি কৰিলে, গুচি আহিলে, আহি তেওঁলোকৰ মানে আগৰে পৰা মানে বহুত দিনৰ আগৰ পৰা তেওঁলোকৰ মানে চাহ খেতি কৰিছিলে, চপাশালৰ ব্যৱসায় আছিলে, আহি তেওঁ চিধা মানে নিজৰ সেই চাহ ব্যৱসায় আৰু চপাশালৰ কামত লাগি গৈছিলে, বুজিবলা? তাৰপাছতে পৈতৃক সম্পত্তি মানে কি, নিজে কৰা নহয়, নিজৰ পিতৃ উপৰিপুৰুষ ধৰা ককাহঁতে কৰি যোৱা মানে যিখন তামোলবাৰী চাহ বাগিচা, বহুত ডাঙৰ চাহ বাগিচা দেই, এই চাহ বাগিচাত উৎপাদন হোৱা মানে উৎপাদনত তেওঁ মানে যিমান মানে কৰ্মনিষ্ঠাৰে লাগিছিলে, ইমান মানে ভালকৈ লাগিছিলে, তাৰ কাৰণে তেখেতক মানে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি দিয়া হয়, মানে কি,
ব্ৰিটিছ, সেইখিনি সময়ত কোন আছিলে আমাৰ অসমত? ব্ৰিটিছবিলাক আছিলে, ভাৰততো আছিলে, গম পালা? গতিকে তেওঁলোকে কিন্তু তেখেতক চেকি দিছিলে, ক'ত দিছিলে? চিকাগোত হোৱা মানে বিশ্ব চাহ সন্মিলনত তাক তেওঁ মানে তেওঁক মানে কি কৰা হয় মানে তেওঁক এজন ভাল চাহ খেতিয়ক বুলি মানে পৰিচয় কৰি মানে তেওঁক মানে গুণগৰিমা গাই তেওঁক মানে সম্ভাষণ জনোৱা হৈছিলে, বুজি পালা? 1899 খ্ৰীষ্টাব্দত কলিকতাৰ পৰা লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামী লগ লাগি, আৰু চন্দ্ৰকুমাৰ আগৰৱাল নিজে, গতিকে লগ লাগি তেওঁলোকে কি কৰিছিলে? জোনাকী আলোচনীখন প্ৰকাশ কৰিছিলে। এতিয়া মই অকণমান আগতে কৈছিলোঁ তোমালোকক, মই কিন্তু ইয়াৰ বিষয়ে গোটেইখিনি কোৱা নাছিলোঁ। এতিয়া চন্দ্ৰকুমাৰ আছিলে কোন? আগৰৱালা জোনাকীৰ প্ৰথম সম্পাদক। গতিকে এইটোও এটা কথা, তোমালোকৰ এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত শ্বৰ্ট কুৱেশ্যন আহিব বুলি কৈছে, গতিকে তোমালোকে এই সৰু সৰু কথাবোৰ মন দিবা দেই। কোনোবাই ক'ব শিকাব বুলি নহয়, নিজে পঢ়ি যাবা, নিজে মন দি যাবা, আৰু যিবিলাক গুৰুত্বপূৰ্ণ কথা সেইবিলাক তোমালোকে কি কৰিবা, বহী এখন ল'বা, লৈ তাত টুকি ৰাখিবা প্ৰত্যেকটো পাথৰে, মানে যিবিলাক মূল মূল কথাবিলাক, মানে এইটো বোলে মূল কথা, এইটো এটা গুৰুত্বপূৰ্ণ কথা, টুকি টুকি যাবা, গম পালা? পিছত যেতিয়া পৰীক্ষাৰ ওচৰ আহিব বা তাতকৈ আগতে তোমালোকে সময় পালে কেতিয়াবা দিবা, পঢ়িবা। এতিয়া চোৱা, তাৰপাছত কৈছে যে তেওঁতো আমি গম পালোঁ জোনাকীৰ প্ৰথম সম্পাদক, আৰু জোনাকীত প্ৰকাশ পোৱা আগৰৱালাদেৱৰ বনকুঁৰী নামৰ যিটো কবিতা, সেইটোৱে অসমীয়া ৰোমান্টিক কবিতাৰ শুভ আৰম্ভণি, মানে কি তেওঁৱে আৰম্ভণি কৰিছিলে, মানে তেওঁৰ মানে লিখা বনকুঁৰীটোৱে হৈছে প্ৰথম ৰোমান্টিক কবিতা। তাৰপাছত কৈছে যে ইয়াৰ উপৰি অসমীয়া, সাদিনীয়া অসমীয়া, তিনিদিনীয়া অসমীয়া বাতৰি কাকত প্ৰকাশ আৰু পৰিচালনা কৰি চন্দ্ৰকুমাৰ আগৰৱালাই অসমীয়া সংবাদ জগতলৈ তেখেতে উল্লেখযোগ্য বহু ডাঙৰ বৰঙণি আগবঢ়াই থৈ গৈছে। চোৱা, সাদিনীয়া অসমীয়া, তাৰপাছতে অসমীয়া, তিনিদিনীয়া, এইবিলাক বাতৰি কাকত, বাতৰি কাকত তেওঁ কিমান দিনৰ আগতে চোৱা তেওঁ প্ৰকাশ কৰি তাত কি কৰিছিলে, বাতৰি লিখিছিলে আৰু পৰিচালনা কৰিছিলে। পৰিচালনা মানে কি জানা, কোনটো বাতৰি ক'ত পৰিৱেশন কৰা হ'ব, কেনেকুৱা ধৰণে পৰিৱেশন কৰা হ'ব, কেনেকৈ ৰাইজক মানে গোটেই কথাখিনি জনাব, গোটেই বস্তুটো তেওঁ কি কৰিছিলে, চোৱা চিতা কৰিছিলে, কথাটো বুজি পাইছা? গতিকে তেওঁ অসমীয়া সংবাদ জগতলৈও চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ বহুত বৰঙণি আছে। আৰু তেখেতৰ মই তোমালোকক অকণমান আগতে কৈছিলোঁ, এই দুখন কবিতা পুথি, এখন প্ৰতিমা, এখন বিনবৰাকী, সেইকাৰণে তেওঁক কি বুলি কোৱা হয়, প্ৰতিমাৰ খনিকৰ বুলি কোৱা হয়। আৰু বনকুঁৰী কবিতাটো প্ৰতিমা নামৰ কবিতা পুথিৰ পৰা অন্তৰ্গত, গতিকে এইটোও তোমালোকে মনত ৰাখিবা। প্ৰতিমাত থকা তোমালোকে বোলে ভাবিব পাৰা যে প্ৰতিমানো কবিতাবোৰ কেনেকুৱা ধৰণৰ, এইটো এটা কবিতা বনকুঁৰীটো দেই। তাৰপাছত তোমালোকক কৈছে যে লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে যে প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ। নিভাঁজ সোণ মানে কি, তাত মানে একো মিক্স নাই, অকল সোণেৰে বনোৱা। তাৰমানে কি কৈছে যে প্ৰতিমাখন সৰু, তাত বহুত কবিতা লিখা নাই, কিন্তু প্ৰতিটো কবিতাই তাৰ কি হওক, বহুতো উচ্চমান বিশিষ্ট অসমীয়া সাহিত্য সংস্কৃতিক এই মানে কবিতা মানে পুথিখনেও কি কৰিছে, মানে মানটো বহুখিনি মানে ওপৰলৈ লৈ গৈছে বুলি কৈছে দেই, সেইটোকে কৈছে। আৰু 1938 চনত চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ মৃত্যু হৈছিলে, আৰু তেখেতৰ কবিতাৰ প্ৰধান বিষয়বস্তু এইটো মনত ৰাখিবা তোমালোকে, প্ৰকৃতি প্ৰেম আৰু সৌন্দৰ্য, প্ৰকৃতি, পৃথিৱীখনৰ গছ লতা তৰু তৃণ এইবিলাক, আৰু কি বুলি কৈছে, প্ৰেম, মানুহে মানুহৰ প্ৰতি যি ভাল পোৱা সেইটো, আৰু সৌন্দৰ্য, সৌন্দৰ্য মানে কি, ধুনীয়া, ধুনীয়াটো কেনেকুৱা ধুনীয়া, তাৰ যিটো সুন্দৰতা সেইটো তেওঁৰ কবিতাৰ অন্যতম বৈশিষ্ট্য। এতিয়া চোৱা, আমি এতিয়া কবিতাটোৰ বিষয়ে আলোচনা কৰিম হা। ইয়াতে তোমালোকক কিমান ধুনীয়াকৈ কৈছে, চোৱাচোন, পঢ়ি যাবা, তোমালোকে নিজেও দুবাৰ তিনিবাৰ পঢ়িবা দেই। এবাৰ পঢ়িলে এবাৰ বোলে তোমালোকে চব বুজি পাই নোযোৱা, তোমালোকে কেইবাবাৰো পঢ়িবা, বুজিবলৈ চেষ্টা কৰিবা, শব্দ অৰ্থবিলাক পঢ়িবা। এতিয়া তোমালোকক কৈছে, চোৱা, নিজম দুপৰীয়া সুহুৰিটি মাৰি মাতিলেনো কোনে কাক, বিজন বনত কোন ক'ত আছে হালিছে গছৰ আগ। তাৰমানে কৈছে এতিয়া নিজম কি বুলি কৈছে, দুপৰীয়া। নিজম মানে কি জানা, নিস্তব্ধ, নিস্তব্ধ মানে কি, ঠাণ্ডা মুণ্ডা হৈ থকা বুজায়, মানে ধৰা মানুহ আছে, ধৰা কোনোবা এঘৰ মানুহৰ ঘৰত তোমালোকে সোমালা, একদম নিস্তব্ধ নিজম হৈ আছে, তাৰমানে কি মানুহ আছে, ধৰা শুই আছে বোলে, বা কিবা এটা মনে মনে আছে, সেইটো নিস্তব্ধ বা নিজম বুলি কোৱা হয়, তাৰমানে মানুহ দুনো নোহোৱা নুবুজায় নিজমটোৱে দেই। নিজম দুপৰীয়া সুহুৰিটি মাৰি, তাৰমানে ধৰা একদম দুপৰীয়াটো মানে কেনেকুৱা বুলি কৈছে, দুপৰীয়া সময়, দিনৰ ধৰা 12টামান বজাত, সেনেকুৱা সময়ত মানে কোনোবাই যেনে কৈছে সুহুৰি এটা মাৰি, সুহুৰি মানে জানা না, মোৰ খেৰে যে বজায়, মানে বিশেষকৈ ল'ৰাবিলাকে বেছি বজায় সুহুৰি মাৰে যে, দেখিছা নাই, মই বজাব নাজানো বাৰু। এতিয়া সেই সুহুৰি মাৰি মানে কবিয়ে কৈছে যে কোনোবাই যেন কাৰোবাক মতা যেন লাগিছে, মানে যেন সুহুৰি মাৰিছে। এতিয়া চোৱা, কেতিয়াবা তোমালোকক কোনোবাই যদি ধৰা ঘৰত, আমাক কিন্তু মাতি পাইছে বাৰু, আমাৰ দদাইদেউহঁতে যদি কিবা এটা ক'বলৈ বিচাৰে, সুহুৰি মাৰি মাৰি মাতে, ঐ মানে কি, সুহুৰিটো মাৰি দিয়াৰ লগে লগে আমি পিছফালে ঘূৰি চাওঁ, বা কেতিয়াবা আমাৰ আমাৰ ঘৰৰ ওচৰৰ সেই ককাইদেউহঁতে দদাইদেউহঁতেও কেতিয়াবা জোকাবলৈ হ'লে তেতিয়াও সুহুৰিটো মাৰি মাত মাতে। সেইকাৰণে কবিয়ে কৈছে যে নিজম দুপৰীয়া সুহুৰিটি মাতি মাতিলেনো কোনে কা,
মানে মানে মানুহ আছে দুপৰীয়াটোত, কিন্তু মানুহ ধৰা কোনোবাই খাই বৈ শুইছে, মানে মনে মনে আছে। গতিকে সেইখিনি সময়তে তেওঁ কৈছে যে কোনোবাই যেন সুহুৰি এটা মাৰি যেন কাৰোবাক মতা নিচিনা লাগিছে, কোনোবাই যেন কাৰোবাক মাতিছে। তাৰপাছত কৈছে বিজন বনত কোন ক'ত আছে হালিছে গছৰ আগ, বিজন এতিয়া নিজমটো মনত ৰাখিবা, মানুহ আছে কিন্তু মনে মনে আছে, বিজন মানে কি কি একদম মানুহ দুনো নাইকিয়া। কিন্তু দেই বিজন আৰু নিজমৰ মাজত এইখিনিয়ে পাৰ্থক্য, বিজন মানে মানুহ দুনো নাই। গতিকে বনত মানে হাবি ধৰা একদম মানে দুপৰ বেলিকা কোনো নাই, তাত মানে হুহুৰি কোনে বজাইছে? কবিয়ে কৈছে যে এই দুপৰীয়াখনো বাৰু হাবিত মানে কোনে হুহুৰিটো বজাইছে, তাৰমানে কি কোনোবাই মানে হুহুৰি দি মানে যেন কাৰোবাক মাতিছে, সেইটো কথা কৈছে, গম পালা? আৰু তেওঁ দেখা পাইছে যে গছৰ আগ হালিছে গছৰ আগ। এতিয়া গছৰ আগটো কেতিয়া হালে বাৰু? যেতিয়া বতাহ মাৰে, হয়নে? এতিয়া বতাহো মাৰিছে, গছৰ আগবিলাক মানে লৰচৰ কৰিছে, আৰু কি বুলি কৈছে মানে হুহুৰিও মাৰিছে। কবিয়ে সেইকাৰণে কল্পনা কৰিছে যেন কোনোবাই যেন কাৰোবাক মানে ইংগিত দি যেন মাতিছে। তাৰপিছত কৈছে গহীন গছত বতাহৰ ছাতি পাতে, পাত কঁপে থৰ থৰ, হাবিৰ মাজৰ পৰা কোনেনো বা মাতি উঠে মৰমৰ। তাৰপিছত কৈছে যে এই দুপৰ মানে বেলিকা গহীন বনত মানে গছ যেতিয়া হাবিত একদম পূৰা গছ গছনি ঢেৰ থাকে, মানুহ দুনো নাথাকে, তেতিয়া তাত যদি বতাহ মাৰে নহয়, বতাহৰ শব্দও শুনি পাবা, কথাটো বুজি পালা? ঘৰত যদি কোনো মানুহ নাথাকে নহয়, তেতিয়া চাবা তোমালোকৰ ফ্ল'ৰত যদি কিবা এটা মাটিত যদি কিবা এটা টপকৈ পৰে নহয়, তোমালোকে শুনি পাবা। সেইকাৰণে কবিয়ে কৈছে যে মানে এই গহীন এটা মানে গহীন নিজান দুপৰ বেলা যেন কোনোবাই কাৰোবাক হুহুৰি মাতি মাৰি যেন মানে মাতিছে, আৰু লগে লগে তেওঁ দেখিছে যেন মানে কি হৈছে বতাহৰ বা, বতাহৰ বা মানে কি, বতাহ আমি দেখি পাওঁ জানো, নাপাওঁ, কিন্তু বতাহ গাত লাগিলে আমি অনুভৱ কৰোঁ। আৰু কবিও দেখ চকুৱে কিন্তু তেওঁ কি দেখিছে যে বতাহৰ বা লাগি পাতবোৰ হালি জালি কৰিছে, মানে লৰচৰ কৰিছে, বুজি পাইছা? তাৰপাছত কৈছে সেইকাৰণে কৈছে পাত কঁপে থৰ থৰ, আৰু বতাহৰ বা লগাৰ কাৰণে পাতবোৰ কি কৰিছে, কঁপি কঁপি লৰচৰ কৰিছে। আৰু তোমালোকে কেতিয়াবা শুকান পাতত খোজকাঢ়ি পাইছা নাই? যদি শুকান পাতবোৰত খোজকাঢ়া নহয়, একদম শুকান হ'ব লাগিব, বহুত পাত যদি থাকে ন, তাত খোজকাঢ়িলে মানে মৰ মৰ শব্দ এটা হয়। আৰু সেইটোকে কবিয়ে কৈছে যে কোনো মানুহ দুনো নাই, ধৰা তেওঁ এই মানে শুনি আছে কোনোবাই যেন হুহুৰি মাৰি কাৰোবাক মাতিছে, আৰু কোনোবা যেন খোজকাঢ়ি আহিছে শুকান পাতত, মানে একদম খোজকাঢ়িলে যেনেকৈ মৰ মৰ মানে প্ৰতিটো খোজতে যেন যিটো শব্দ হয়, তেনেকুৱা যেন শব্দ হৈছে, কথাটো বুজি পাইছা? তাৰপিছত কৈছে নিচুক লতিকা গছ খাবতি, প্ৰতি অংগে চুমাচুমি, পাতৰ আঁৰত থাকি কপৌটিয়ে কিবা কৰে জুমাজুমি। নিচুক লতিকা তাৰমানে কি, গছৰ যে লতাবোৰ, এই গছৰ লেপা লতাবোৰ কি হয় মানে ওলমি থাকে, যেতিয়া বস মানে বতাহ বলে তেতিয়া কি হয় গছৰ লতাবোৰ ইডাল লতা সিডাল লতা গাৰ ওচৰলৈ আহে, সেইটোকে কৈছে হাবতা হাবতি যেন কৰিছে, যেন ইডাল লতাই যেন সিডাল লতাক যেন চুমাহে খাইছে, মৰম কৰিছে তেনেকুৱা নিচিনা লাগিছে। তাৰপাছত কৈছে আৰু পাতৰ আঁৰত থাকি কপৌটিয়ে কিবা কৰে জুমাজুমি। আৰু কপৌ কপৌ চৰাই তোমালোকে তোমালোকে যোনেই চৰাই চিৰিকটি লক্ষ্য কৰা, তোমালোকে দেখিবা যে কপৌ চৰাইবিলাকে কি কৰে, এটা কপৌৱে মাত মতাৰ মানে যেতিয়া মাত মতাৰ লগে লগে সি আৰু কপৌৱে যেতিয়া চিঞৰিব নহয় মাত মাতিব, তেতিয়া লগে লগে কি কৰে, ইটো কপৌ ওচৰলৈ আহে, একদম মূৰটো এবাৰ ওপৰলৈ কৰিব এবাৰ তললৈ কৰিব, ইটো কপৌৱে সিটো কপৌৰ মানে গাত মানে বহুত যেন মূৰটো সোমোৱাই দিব, তেনেকুৱা নিচিনাকৈ ধেমালি কৰি থাকে। আৰু এই পাতৰ আঁৰত মানে কি কৰিছে, যেতিয়া মানে বতাহ বলিছে, ইজোপাৰ গছ মানে গছবিলাক মানে হালি জালি কৰিছে, পতাবিলাক পাতবিলাক মানে থৰ থৰকৈ কঁপিছে, আৰু সেই দৃশ্যটো কি কৰিছে, পাতৰ আঁৰত থাকি কপৌৱে লাহে লাহে জুমাজুমি কৰি কৰি চাইছে কি বতাহ বলিছেনে কি হৈছেনে, মানে মানে কপৌটিও চাইছে বুলি কৈছে, বুজি পাইছা? তাৰপাছত কৈছে মৰমৰ গীত জুৰিলে লাজুকী, মাত ফুটেই বা নাই, বিৰিখে হাঁহিছে হালিছে জালিছে নৈৰ মুখলৈ চাই। তাৰপিছত কৈছে এতিয়া এই কপৌ চৰাই, কপৌ চৰাইও মাত মাতে, তোমালোকে শুনিবাচোন বৰ ধুনীয়াকৈ মাত তুলিয়াব, মাত তুলিয়াব নাজানো, সিহঁতে যেতিয়া মাত মাতে নহয় ভাল লাগে, সেইটোৱে কৈছে যে কবিয়ে যে মানে মানে কপৌৰ যিটো মাত তাক মানে কবিয়ে গীতৰ লগত তুলনা কৰি কৈছে যে লাজুকী কপৌজনীয়ে মানে গীত জুৰিছে, মানে মাত ফুটা নুফুটাকৈ কপৌৱে বৰ ধুনীয়া লাগে মাতটো শুনিবলৈ, সেইকাৰণে কৈছে যে আৰু গছবিলাকে বিৰিষে হাঁহিছে হালিছে জালিছে নৈৰ মুখলৈ চাই। নৈৰ মানে কি, নৈৰ মানে কি, নৈ নৈখনৰ কথা কৈছে যে ইমান ধুনীয়াকৈ বতাহ বলিছে, বতাহ বলাৰ কাৰণে কি হৈছে গছবিলাকে ভাল পাইছে, বিৰিষ মানে কি গছ, গছবিলাকে যেন হাঁহিছে, গছে জানো হাঁহে নে হাঁহে, কিন্তু গছে যেতিয়া হালি জালি কৰে তেতিয়া মানে কেনেকুৱা লাগিছে বুলি কৈছে কবিয়ে, যেন আনন্দ পাইছে গছেও হালি জালি কৰি যেন গছে হাঁহিছে। আৰু নৈ, নৈ মানে কি হয় সাধাৰণতে হাবিত মানে নৈ
কাষতে সাধাৰণতে হাবি চাবিবিলাক থাকে চাবা। এতিয়া সেই কি হয় মানে নৈখনৰ মুখলৈ চাই যেন মানে গছ গছনিবিলাকে মানে লৰ চৰ কৰিছে, ওচৰতে পানী আছে, ফূৰ্তি লাগিছে আৰু বতাহ বলিছে, গছবিলাকো যেন আনন্দ পাইছে, যেন হালিছে জালিছে, গছে যেন হাঁহা হাঁহি কৰি খেল ধেমালি কৰিছে, সেইটো মানে কি কবি কল্পনা হয়, কথাটো বুজি পাইছা? তাৰপিছত কৈছে কিবা কথা কৈ নৈয়ে কুলু কুলু ইটোৱে ইটো ধেমালি যিহে কোনে চাই নিতৌ বনৰ ধেমালি মাতিলেনো হিতিকিহে। তাৰপাছত কবিয়ে কৈছে যে অকণমান দেৰি আগতে তেওঁ যে শুনিছিলোঁ বুলি কৈছে কোনোবা এজনে সুহুৰি মাৰি কাৰোবাক মাতিছে, সেইটো মানে কোনেনো মাতিছে, তেওঁ মানে মনত এটা ভাৱ আহিছে নিশ্চয় ইয়াত মানে বনৰ দেৱী থাকিব পাৰে, হয়নে? সেইকাৰণে কৈছে যে কিবা কথা কৈ নৈয়ে কুলু কুলু। এতিয়া নৈখন যেতিয়া বয়, তোমালোকে যোনে যোনে নৈ কাষত থাকা বা কোনোবাই যদি শুনিছা, নৈৰ মানে যেতিয়া বৈ আহিব ন, এটা মানে শব্দ এটা হয়, কুলু কুলু কুলু, মানে কুলু কুলু নহয় মানে কিবা এটা শব্দ এটা হয়। এতিয়া সেইটোৱে কৈছে যে কিবা এটা কয় নৈয়ে কুলু কুলু, যেনে নৈখনেও যেনে কুলু কুলুকৈ যেন কিবা এটা কৈ কৈ নামি আহিছে আৰু যেন নৈখনেও ধেমালি কৰিছে। তাৰপিছত কৈছে কোনে চাই নিতৌ বনৰ ধেমালি, আৰু বনত হাবিত যে বতাহ বলিছে, গছবিলাক ইটো ইজোপা গছে সিজোপা গছৰ লগত হালি জালি কৰি পৰিছে, মানে পাতবোৰ থৰ থৰকৈ কঁপিছে, গতিকে বনৰ বনত যে এই ধেমালিবোৰ হয়, গছে গছে ধেমালি কৰে, নৈয়েও কুলু কুলু মাত কৰি মানে গীত জোৰে, মানে কপৌ গীত জোৰে, গতিকে এইবোৰ ধেমালি যিবিলাক মানে বনৰ যি সৌন্দৰ্য সেইবিলাক বাৰু বনত কোনে চায়, কবিয়ে মানে মনে মনে ভাবিছে। আৰু যে অলপ সময় আগতে তেওঁ কৈছিলে যে বনত কোনোবা এজন সুহুৰি মাতি কাৰোবাক মাতিছে, সুহুৰি মাৰি কাৰোবাক মাতিছে, তেনেহ'লে সেইটোনো কোনে মাতিছে, যে বনৰ এই ধেমালিবিলাক কোনে চায়? নিশ্চয় বনত কোনোবা অশৰীৰী দেৱী আছে, বনৰ কুঁৱৰী আছে, বন কুঁৱৰী যাক আমি ক'ব পাৰোঁ, তেওঁলোকে নিশ্চয় মানে বনে এনেকৈ গছে বনে ধেমালি কৰে আৰু এই ধেমালিবিলাক কোনে উপভোগ কৰে বুলি ভাবিছে তেওঁ বনৰ কুঁৱৰীয়ে, বুজি পাইছা? সেইকাৰণে কৈছে কোনে চাই নিতৌ বনৰ ধেমালি মাতিলেনো হিতিকিহে, তাৰমানে বনে গছে বনে পাত ফল এই সকলোবিলাকে যে হাবিত যে এই দিনৰ দিনটো মানে হালি জালি কৰি থাকে, বনৰ এই গছ গছনিবিলাকৰ খেল ধেমালি নিশ্চয় কোনোবাই চায় তেওঁ ভাবিছে। তাৰপাছত কৈছে চোৱা গছৰ আগত মইনা প্ৰকৃতি মাতি সি নিচুক হ'ল, শুনো শুনো শুনিবলৈ বাট চাওঁ মনতে হেঁপাহ ৰ'ল। আৰু বনত মইনা মইনা চৰাইটোৱে কি বুলি কৈছে মাত মাতি আছে বুলি কৈছে, মাতিহি নিচুক হ'ল, শুনো শুনো শুনিবলৈ বাট চাওঁ মনতে হেঁপাহ ৰ'ল। আৰু মানে ধৰা মইনাটো মইনা চৰাইজনীয়ে মাতিলে, মাত মতাৰ পাছত মানে অলপ পাছত মানে মইনা চৰাইজনীয়ে মাত নমতা হৈ গ'ল আৰু কবিয়ে কৈছে যে সেই যে মাতটো, সেই মাতটো মোৰ এতিয়াও শুনিবলৈ মানে মন গৈছে, কিন্তু চৰাইটোৱে আৰু মানে মাত নামাতিলে আৰু মানে ধৰা ক'ৰবালৈ উৰি গ'লগৈ। সেইটোৱে কৈছে যে গছৰ আগত মইনা প্ৰকৃতি মাতিহি নিচুক হ'ল। এতিয়া মানে অকণমান সময় আগতে মইনা চৰাইজনীয়ে গান গাই আছিলে, মাত মাতি আছিলে, সেই মইনা চৰাইজনী এতিয়া মাত নামতা নাই, আৰু সেই যে মাতটো মোৰ শুনি ভাল লাগিছিলে আৰু সেই মাতটো মই এতিয়া বাট চাইছোঁ শুনিম বুলি, কিন্তু মইনা চৰাইজনীয়ে আৰু মাত নামাতিলে, মোৰ মনৰ হেঁপাহটো মনতে ৰৈ গ'ল। তাৰপাছত কবিয়ে কি কৈছে চোৱা, সিজুপি বকুল এই এৰাবাৰী কোন কাহানী বা গ'ল, চীন এই ভেটি তামোল লেটেকু হ'ল বহুদিন হ'ল। তাৰপাছত কৈছে যে তেখেতে মানে এখন এৰাবাৰী দেখিছে। এৰাবাৰী মানে কি জানা, সাধাৰণতে কি হয় মানুহ এঘৰ যদি এশ এডোখৰ ঠাইত থাকে, ঠাইডোখৰ কি হয় মানুহৰ চিন চাপ থাকে, মানে হাঁহি ধেমালি ফূৰ্তি হওক যিয়ে নহওক মানে হুলস্থুলেৰে মানে তাৰ মানে চাপ এটা পৰি থাকে, মানুহে গম পায় যে ইয়াত মানুহ আছে বুলি, হয় নহয়? কিন্তু যেতিয়া মানুহ এঘৰ ধৰা কিবা কাৰণত সেই ঠাইডোখৰ পৰা উঠি গ'লগৈ, মানে তাত ঘৰ বাৰী এৰি মেলি ক'ৰবালৈ গ'লগৈ, এতিয়া বহুদিনৰ পাছত কি হ'ব ঘৰ বাৰীবিলাক, তেতিয়া মানে এইটো আগৰ দিনৰ কথা কৈছে বোলে বাঁহৰ যদি ঘৰ থাকে ভাঙি ছিঙি শেষ হৈ গ'ল, কিন্তু তাত যে বকুল গছ থাকিব, ধৰা কিবাকিবি গছ থাকিব, তামোল গছ থাকিব, অসমীয়া মানুহৰ তামোল পাণ খায়, গতিকে কিবাকিবি ধৰা মানুহৰ ঘৰত বোলে ডালিম গছ এজোপাকে আছে, মধুৰি গছ, গতিকে সেই যেতিয়া মানে গছবিলাক যেতিয়া দেখা যাব তেতিয়া আমি গম পাম যে সেই ঠাইডোখৰত কোনোবা মানুহ আছিলে, কিন্তু তেওঁলোকে কিবা কাৰণবশতঃ হয়তো মৰিলে, হয়তো মৰি সাজি শেষ হৈ যাব পাৰে, বা কিবা কাৰণত তেওঁলোকে সেই ঠাইডোখৰ পৰা উঠি যাব পাৰে। সেইকাৰণে কৈছে যে সিজুপি বকুল এই এৰাবাৰী কোন কাহানী বা গ'ল, মানে এইখন এখন এৰাবাৰী য'ত মানুহ হয়তো মানে আছিলে বহুদিনৰ আগতে, এতিয়া হয়তো তেওঁলোক গুচি গ'ল, কেতিয়াবা চাগে গ'লগৈ, মানুহ চাগে কিবা কাৰণত হয়তো গুচি গ'ল, তেওঁ সেইখনো দেখিছে। তাৰপাছত কৈছে চীন এই ভেটি তামোল লেটেকু হ'ল বহুদিন হ'ল, কিন্তু মানুহৰ গ'ল হয়,
মানুহ ঘৰ নাই, কিন্তু তেওঁলোক যে আছিলে, ইয়াত যে মানুহে ঘৰ আছিলে তাৰ চিন হিচাপে কি আছে, তামোল আছে, লেটেকু আছে, তামোল লেটেকু আৰু কিবা কিবি গছ গছনি আছে, মাটিৰ ভেটিটো আছে, ভেটি মানে কি য'ত মানুহে ঘৰ বনায় মানে ওখ ঠাইডোখৰ কৰিলে নহ'লে, গতিকে সেইখিনি কিন্তু থাকি গ'ল, সেইটোও দেখিছে কবিয়ে। তাৰমানে তেওঁ মনত মানে ভাবি ভাবি গৈ আছে যে তেওঁ এখন এৰাবাৰী দেখিছে, এৰাবাৰী দেখাৰ লগে লগে তেওঁ মনলৈ আহিছে যে ইয়াত দেখোন বহু দিনৰ আগতে হয়তো কোনোবা মানুহ আছিলে, কিন্তু মানুহবোৰ হয়তো কিবা কাৰণত গুচি গ'লগৈ, কিন্তু এতিয়া এখন এখন এৰাবাৰী, ইয়াত কিন্তু মানে মানুহঘৰে হয়তো তামোল গছ ৰুইছিলে, বকুল গছ ৰুইছিলে, লেটেকু গছ ৰুইছিলে, তেওঁলোক গ'লগৈ, কিন্তু এই তেওঁলোকৰ থকাৰ যিটো চিন, তেওঁলোকে যে এখন ইয়াত এখন তেওঁলোকৰ বাৰী আছিল তাৰ চিনটো কিন্তু থাকি গ'ল, কথাটো বুজি পাইছা? তাৰপিছত কৈছে, বাঁহৰ ছয়াত গজালি মেলিছে কোনো ইয়াত ফুৰে, জোৰ জোৰ কৰি বতাহ বুলিছে বাঁহৰ মাজে মাজে ঘূৰে। তাৰপিছত এতিয়া চাবা দেই, সাধাৰণতে তোমালোকে যোনে সাধু চাধু শুনা তোমালোকে নিশ্চয় জানিবা, তেওঁ কৈছে যে মানুহৰ ঘৰত কি থাকে, বাঁহ থাকে, হয় নহয়? তাত মানুহ গ'লগৈ, বাঁহ আছে, বাঁহৰ কাষে কাষে কি হৈছে, বাঁহৰ গজালি গাছ, বাঁহৰ গাছ ওলাই দেখিছে নাই, খাই পাইছা নাই বাঁহ গাছ, খৰিচা? এতিয়া কৈছে যে বাঁহৰ ছাঁত মানে কি হৈছে, সৰু মানে গজালি বাঁহৰ গাছবিলাক ওলাইছে। তাৰপিছত কবিয়ে ভাবিছে কোন বাৰু ইয়াত মানুহ ফুৰে, এতিয়াতো মানুহ নাই, মানুহবোৰতো গ'লগৈ। তেওঁ এনেকুৱা লাগিছে যেন মনটো যেন কোনোবা যেন ইয়াত ঘূৰি ফুৰিছে, মানুহ নাই যদিও এয়া এৰাবাৰীখনত যেন কোনোবা আছে। তাৰপিছত কৈছে তেওঁ জোৰ জোৰ কৰি বতাহ বলিছে বাঁহৰ মাজে মাজে ঘূৰে, আৰু ইমান ধুনীয়াকৈ মানে একদম মানে গাটো ঠাণ্ডা লাগি যোৱাকৈ বতাহ বলিছে, তেওঁ এনেকুৱা লাগিছে যেন বাঁহৰ মাজে মাজে কোনোবা যেন ঘূৰি ফুৰিছে, বহুত নহয় তেওঁ মানে ধৰা মানে কৈছে যে বনৰ কুঁৱৰী হওক কোনোবা হওক মানে ইয়াত যেন কোনোবা ঘূৰি ফুৰিছে নিচিনা তেওঁ লাগিছে। তাৰপিছত কৈছে পাতে পাতে কিবা ফুচ ফুচাইছে, মাৰিছে মিচিকি হাঁহি, কলা ঘুমতীয়া সুখৰ এলাহ বতাহে সুৰ সুৰাইহি। তাৰপিছত কৈছে পাতে পাতে ই মানে যেতিয়া বতাহ বব, বতাহ বলাৰ লগে লগে কি হয়, পাতবিলাক ইশিলা পাতৰ লগত ইজোপা গছৰ লগত সিজোপা গছ লগ লাগিব, ইটো ডালৰ লগত সিটো ডাল লাগিব, যেন ইশিলা পাতে আহি সিখিলা পাতক যেন কিবা এটা ফুচফুচাই কৈছে, যেন বতাহৰ বাহ লাগি কি কৰিছে পাতবিলাকে যেন হাঁহিছে, খুব ভাল লাগিছে, বতাহ মাৰিলে যেনেকৈ আমাৰো ভাল লাগে, গছ বিৰিখ মানে পাত ইহঁতৰো যেন ভাল লাগে, কবিৰ মতে মানে কৈছে, আৰু যেতিয়া মানে বতাহ মাৰে, বতাহ মাৰিলে আমাৰ ভাল লাগে, এনেকৈ ভাল লাগে, হয়নে? তাৰপিছত কি হয়, কেতিয়াবা আমি ভাত খাই ভাত খাই আমি শুওঁ, শোৱাৰ সময়ত যেতিয়া আমাৰ খুব ধুনীয়া বতাহ চাতি মাৰে, আমাৰ ভাল লাগে নালাগে, আমাৰ তেতিয়া কি হয়, আমাৰ বিছনাখন এৰিবলৈ মন নাযায়, আৰু অকণমান শুওঁ নিচিনা লাগে। সেইকাৰণে কৈছে কবিয়ে যে কলা ঘুমতীয়া সুখৰ এলাহ বতাহে সুৰ সুৰাইহি। এতিয়া যেন মানে এনেকুৱা লাগিছে মানে ধৰা ভাত খাই উঠি মানে মোৰ মানে খুব ভাল লাগিছে শুবলৈ, মানে বতাহো মাৰিছে ইমান ধুনীয়াকৈ, মানে বতাহে তেওঁ মানে গোটেই গাটো মানে একেবাৰে মানে জোৰ পেলাই দিছে, গতিকে তেওঁ মানে এলাহ লাগিছে, তেওঁ টোপনিৰ পৰা উঠিবলৈ মন নাই যোৱা, তেনেকুৱা এটা পৰিৱেশৰ কথা কৈছে। তাৰপাছত কৈছে চোৱা, গাত গা লগাই কপৌ দুটিয়ে মুখতে মুখ দি আছে, অকণি বুকুত ইটি খুমাই সিটিয়ে মৰম যাছে। তাৰপাছত তেওঁ কৈছে চোৱা, কপৌ চৰাই দুটিয়েও কি কৈছে, ইটো চৰায়ে ইটো কপৌ চৰাই সিটো কপৌ চৰাই ওচৰলৈ মানে কাষলৈ চাপি চাপি গৈছে, ইটো কপৌ চৰাই যেন সিটো কপৌ চৰাই কিবা এটা মুখত যেন কথা কৈছে, মানে বৰ ধুনীয়া লাগে। তোমালোকে চাবাচোন কপৌ চৰাই বা এনেকুৱা পাৰবিলাক চাবা, তোমালোকে কিমান ধুনীয়াকৈ ইটো সিটো ওচৰলৈ বৰ ধুনীয়াকৈ মূৰটো এবাৰ উঠা নমা কৰি গৈ গৈ থাকে ওচৰলৈ। তাৰপিছত কৈছে যে অকণি বুকুত ইটি সোমাই সিটিয়ে মৰম যাছে, আৰু ইটো কপৌ চৰাই কি কৰে, আমাৰ মানুহে যেনেকৈ ইজনে সিজনক, এতিয়া তোমালোকে নিজৰ ভাইটি হওক, তোমালোকে নিজৰ ভণ্টি বা তোমালোকৰ নিজৰ বাইদেৱে ভণ্টিক বা তোমালোকে এনেকৈ মৰম মাহঁতে তোমালোকক মৰম কৰে নহয় কৰে, তেনেকৈ কপৌ চৰাইকেইটাৰ কথা কৈছে যেন ইটিয়ে সিটিক মৰম যাচিছে, ইটোৱে সিটোৰ বুকুত সোমাই পৰিছে, সিহঁতেও মৰম যাচিব জানে, অকল যে আমি মানুহে মানুহক মৰম যাচোঁ সেইটো নহয়, জীৱ জন্তুৰ মাজতো কি থাকে, এক অনাবিল মৰম আনন্দ স্নেহৰ এটা ঢল সিহঁতৰ মাজতো আছে। তাৰপাছত কৈছে অকণি ছোৱালী যক্ষিণী কন্যা এফেৰি ফুলৰে পাহি, জানৰ কাষত পানী খুৱাইছে হৰিণা পোৱালি লাহি। তাৰপাছত এতিয়া কবিয়ে কৈছে চাবা দেই, যক্ষিণী আমাৰ যক্ষিণী বুলি কৈছে, যক্ষিণী কিন্তু আমি এনেই সাধাৰণ ভাষাত কি বুলি কওঁ, যক্ষিণী। এতিয়া তোমালোকক হয়তো তোমালোকে আইতাহঁতৰ লগত কথা পাতিবা, সুধিবাচোন যক্ষিণী যক যক্ষিণী কথা আইতাহঁতে ক'ব। তেওঁ কবিয়ে কৈছে যে তেওঁ মানে কল্পনাত মানে কল্পনা কৰি তেওঁ কৈছে যে এজনী মানে যক্ষিণী মানে ছোৱালী ছোৱালী দেই, ডাঙৰ মানুহ নহয়, ডাঙৰ যক্ষিণী নহয়, মানে সৰু যক্ষিণী ছোৱালী এজনীয়ে কি কৰিছে, অকণমানি এজনীয়ে মানে তাই মানে মানে জানৰ কাষত মানে এটা জান আছে তাৰ কাষত মানে তাই কি কৰিছে, এটি হৰিণা পোৱালি লাহি, লাহি মানে কি বহুত ডাঙৰ হৰিণা নহয় মানে সৰু সৰু হৰিণা পোৱালি এটাক মানে আনি তাই কি কৰিছে পানী খুৱাইছে সেই বুলি কৈছে, তেওঁ চাই আছে। তাৰপাছত কৈছে চমকি চাই ৰৈ থাকে থৰে কুমাৰীৰ মুখলৈ চাই। তাৰপাছত এতিয়া সৰু অকণমানি ছোৱালীজনীয়ে হৰিণা পোৱালিটো, ছোৱালী মানে যক্ষিণী ছোৱালী আকৌ দেই, আমাৰ মানুহৰ নিচিনা নহয় বুলি কৈছে, যক যক্ষিণী বুলি যে কয়, ডাইনী বুলি কয়, ডাইনীটো ভাল নহয় কিন্তু দেই, এতিয়া যে যক্ষিণী মানে ছোৱালী এজনীয়ে কি কৈছে, অকণমানি ছোৱালী এজনীয়ে তেওঁ মানে কি কৈছে, ডাঙৰ হৰিণা পোৱালি নহয় হৰিণা
সৰু পোৱালি এটা আহি কিন্তু দেই একেবাৰে মানে নুদু বহুত শকত চকত নহয় মানে এটা হৰিণা পোৱালি এটা আনিছে, আনি তাই কি কৰিছে জানৰ পাৰত মানে তাক মানে মৰম কৰি কৰি পানী খুৱাইছে। তাৰপাছত কি কৈছে, চমকি চাই ৰৈ থাকে থৰে কুমাৰীৰ মুখলৈ চাই। এতিয়া ছোৱালীজনীয়ে পানী খুৱাইছে হৰিণা পোৱালিটো, ভাল লাগিছে মনটোত, গতিকে সি কৰিছে মানে ছোৱালীজনীক লাহেকৈ মানে চাইছে, খুব মানে মৰমেৰে চাইছে যে মোক যে পানী খুৱাইছে বুলি ভাল লাগিছে তাৰ মনটো, হয়নে? সেইটোকে কৈছে চমকি চাই ৰৈ থাকে থৰে। আৰু মানে মানে কি বুলি কৈছে, এই যিটো মানে হৰিণা পোৱালি সি মানে তাৰো আচৰিত লাগিছে যে এজনী ছোৱালীয়ে তাক মানে যখিনী ছোৱালী এজনীয়ে তাক মানে পানী খুৱাইছে, গতিকে সিও মানে একদম লাহে থৰ লাগি চাই আছে, কথাটো বুজি পাইছা? তাৰপিছত কৈছে কিনো চাইছ বুলি ছোৱালীয়ে গালতে হাঁহি চৰায়। তাৰপিছতে যখিনী ছোৱালীজনী যিনি অকণমানি ছোৱালী এজনী, সেই তাইৰো ভাল পাইছে নাই যে মানে সৰু হৰিণা পোৱালিটিয়ে তাইক মানে কৃতজ্ঞতা হিচাপে মানে তাইলৈ মৰমেৰে চাই আছে, গতিকে তাইও কি কৰিছে হৰিণা পোৱালিটিক মৰমতে কৈছে তইনো কি চাইছ মোক বুলি তেওঁ তাই মানে হাঁহিছে বুলি কৈছে। দুখোজতে লৰি পালেগৈ ঘূৰি যক্ষিণী কুমাৰী মাজ, আহঁতৰ তলে নাচিছে দুজনী পিন্ধি বনফুল সাজ। তাৰপিছত কবিটো কল্পনাহে নিজে কল্পনা কৰি কৰি তেওঁ মানে ভাবি ভাবি তোমালোককো কৈছে, আমাকো কৈছে, হয়নে? কৈছে যে তাৰপাছত মানে যক্ষিণী সেই সৰু ছোৱালীজনীয়ে যে সৰু মানে এই হৰিণা পোৱালিটিক পানী খুৱাই আছিলে, তাৰপিছতে পোৱালিটোৱে তাইলৈ মানে খুব মৰমেৰে চাই থকাৰ কাৰণে তাইও ভাল পাইছে, তাইও পোৱালিটো সুধিছে যে তই মোক কি চাই আছ, হা? তেনেকৈ বুলি কৈ যখিনী ছোৱালীজনীয়ে কি কৰিলে মানে দুখোজতে লৰি পালেগৈ, মানে তাই মানে দুখোজমান ঘূৰি মানে কি কৰিলে তাই বোলে দৌৰি গৈ মানে অকণমান আগ পালেগৈ। তাৰপাছত কৈছে যে যক্ষিণী কুমাৰী মাছ, তাৰমানে তাই মাছ পালেগৈ মানে অকণমান দূৰ আঁতৰি গ'ল, আৰু তাই দেখিলে কি দেখিলে বুলি কৈছে আহঁতৰ তলত নাচিছে দুজনী। আৰু কবিয়ে কৈ নিজৰ কল্পনাহে কৰিছে তেওঁ কৈছে যে আহঁত গছ এজোপা পালে, আহঁত গছজোপাৰ তলতে কি বুলি কৈছে সেই সৰু যক্ষিণী ছোৱালীজনীৰ নিচিনা আৰু দুজনী যক্ষিণী ছোৱালীয়ে কি কৰিছে বুলি কৈছে নাচি আছে। আৰু সিহঁতি কেনেকুৱা সাজ পিন্ধিছে বুলি কৈছে, কাপোৰ পিন্ধিছে বন ফুলৰ, বনৰ ফুলৰ। এতিয়া চোৱা যক যক্ষিণী বা ধৰা এনেকুৱা বনকুঁৱৰী হওক জলকুঁৱৰী হওক, সিহঁতে কি ফুলিব, সিহঁতে বনত থাকে, হয়নে? গতিকে সিহঁতি কি বনৰ ফুল, বনৰ গছ, বন লতা সিহঁতৰে সাজ পোছাক পিন্ধিব। গতিকে কবিয়ে সেইটো কল্পনা কৰিছে, তেওঁ কৈছে যে যক্ষিণী ছোৱালীজনীয়ে মানে দৌৰি গৈ মানে মাছ পালেগৈ, আৰু তাই দেখিলে যে আহঁতৰ তলত আৰু দুজনী মানে যক্ষিণী ছোৱালীয়ে কি কৰিছে বনৰ ফুলৰ সাজ পিন্ধি বা কাপোৰ পিন্ধি নাচি আছে। আৰু মুকলি চুলিৰে নাম গাই ঘূৰি চাপৰি টুক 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 ৰূপহীৰ মেল দেৱজনী খেল মানুহে নেদেখা মুখ। তাৰপাছত কৈছে তেওঁ যে মানে তাত মানে সেই মানে ছোৱালী দুজনীয়ে যে নাচি আছিলে বুলি কৈছে যক্ষিণী ছোৱালী দুজনীয়ে, সিহঁতি দুজনীয়ে কি কৰিছে মুকলি চুলি মানে কি চুলিখিনি মেলি আছিলে, আৰু সিহঁতিও নাম গাই আছিলে, কিবা এটা গান গাইছিলে ধৰা, সিহঁতে মানে কি বুলি কৈছে চাপৰি চাপৰি টুক টুককৈ নাচি নাচি সিহঁতি কিবা এটা মানে ঘূৰি ঘূৰি গান গাই গাই নাচিছে। আৰু তাৰপাছত কৈছে চোৱা ৰূপহীৰ মেল দেৱজনী খেল, দেৱজনী মানে কি জানা মানে ধৰা যিটো আমি ভূত প্ৰেত বুলি কওঁ যে সেইটো, কিন্তু আমি ধৰা বনকুঁৱৰী ঘৰৰ লক্ষ্মী গৃহলক্ষ্মী বা জলকুঁৱৰী বুলি ক'লে আমাৰ মানে ভূত প্ৰেত ভাৱটো নাহে, কিন্তু মানে যদি তোমালোকক দেৱজনী বুলি কোৱা দেৱজনী বোলে মানে কি বুজিবা তোমালোকে ভূত প্ৰেত তেনেকুৱা ধৰণৰ যক্ষিণী যশ ডাইনী সেইবিলাক যিবিলাকে মানুহৰ অপকাৰ কৰিব পাৰে, কথাটো বুজি পালা? তাৰপাছত কৈছে যে ৰূপহীৰ মেল দেৱজনী খেল, আৰু তাৰমানে কি এই মানে ভূত প্ৰেত দেৱতায়ো মানে এনেকৈ খেলে, ভূত প্ৰেত মানে সিহঁতি মানে যিবিলাক উপদেৱতা সিহঁতিও মানে কি কৰে এনেকৈ খেলে, আমি যেনেকৈ খেলোঁ সিহঁতিও খেলে। সেইটোকে কৈছে যে সিহঁতৰ সেই সৰু সৰু ছোৱালী মানে এজনী প্ৰথমতে আমি গম পালোঁৱেই কবিয়ে কৈছে নহয় এজনী যক্ষিণী ছোৱালী যিজনীয়ে যে মানে হৰিণা পোৱালিটিক পানী খুৱাইছিলে, তাৰপাছত তাই দৌৰ মাৰি গ'ল আহঁতৰ তলত কি দেখিলে আৰু দুজনী আছিলে, গতিকে তিনিজনী মিলি পিনি কি কৰিছে বুলি কৈছে দেৱজনী খেল, তাৰমানে এই ভূত প্ৰেতেও কি কৰে খেল খেলে বুলি মানুহে নেদেখা মুখ আৰু সিহঁতৰ মুখবোৰ মানুহে দেখা নাপায় কৈছে, কথাটো বুজি পালা? তাৰপিছত কৈছে চোৱা খিল খিল হাঁহি গ'ল দিহা দিহি চিঙে ফুল কটুজনী কপৌৰ বাহলৈ উৰি গ'ল কোনো দিলে গৈ চুমা অকণি। তাৰপিছত কৈছে যে সিহঁতি যে সেই তিনিজনী লগ লাগি ল'লে, লগ লাগি সিহঁতি মানে কি কৈছে ইজনী সেইজনী হাঁহি হাঁহি খেলিলে, খেলি মেলি কি কৰিলে সিহঁতি নিজৰ নিজৰ ঘৰলৈ গুচি গ'ল, আৰু চিঙে ফুল কটুজনী, আৰু সিহঁতে কি কৰিলে ফুল মানে গছত মানে হয়তো চাগে ওচৰত ফুল চুল আছিলে, তাহাঁতি মানে কি কৰিলে বহুত মানে ফুল চুল ছিঙি মেলি সিহঁতে ইজনীয়ে সিজনী মানে নিজৰ নিজৰ ঘৰলৈ দিহা দিহি মানে কি যোন যাৰ ঘৰলৈ যাব লাগে যলৈ যাব লাগে গুচি গ'ল। আৰু তাৰপাছতে সেই কপৌ কথা কৈছিলে ন, কপৌবিলাকো সিহঁতে কি কৰিলে নিজৰ বাঁহলৈ উৰি গ'ল, হা? আৰু কৈছে যে দিলে গৈ চুমা একনি। তাৰপাছতে কপৌ বাঁহটোতো আৰু কপৌ থাকিব, গৈ সিহঁতে কি কৰে ইজনীয়ে সিজনীক গৈ মৰমৰে চুমা এটা দিয়ে বুলি কৈছে। তাৰপাছত কবিয়ে আকৌ কৈছে যে মানে কি কৈছে খোপাত পিন্ধিছে বনৰ পখিলা আটাই আপোন ধন, বন ফুলৰ মৌ পিন্ধিছে কোনোৱে বা শান্ত হ মানুহৰ মন। তাৰপাছত
বনত মানে তেওঁ বনৰ যি যোনজন আছে বুলি কল্পনা কৰিছে, তেওঁ বন কুঁৱৰী আছে বুলি ভাবিছে, হয় নে? গতিকে সেই বন কুঁৱৰী বা মানে ধৰা সিহঁতে কি কৰিছে বুলি কৈছে, খোপাত পিন্ধিছে বনৰ পখিলা। আমিতো এতিয়ালৈকে এতিয়া ধৰা আমি এতিয়ালৈকে পাইছিলোঁ সেই যক্ষিণী ছোৱালীকেইজনীৰ কথা পাইছিলোঁ, হয়নে? গতিকে সিহঁতে কি কৰে বুলি কৈছে যে খোপাত মানে বনৰ পখিলা। এতিয়া তোমালোকে খোপা তোমালোকৰ চুলিত কিলিপ মানা মাৰা নে মাৰা, ক্লাটছবিলাক মাৰা যে, তেনেকৈ সিহঁতে কি কৰিছে বুলি কৈছে বনৰ পখিলা। পখিলা মানে সিহঁতে খোপা বান্ধিছে, খোপা বান্ধি তাত বনৰ পখিলা পিন্ধি লৈছে বুলি কৈছে। আটাই আপোন ধন, আৰু সিহঁতৰ কাৰণে সেই পখিলাবোৰ বৰ মৰমৰ, কাৰণ সিহঁতে খোপাত পিন্ধি ফুলি ফুৰিব পাৰে, ভাল লাগে দেখিবলৈ। বনৰ ফুলৰ মৌ পিছে কোনোৱে বা শান্ত হ মানুহৰ মন। তাৰপিছতে কোনোবাই মানে কৈছে যে ফুলৰ মৌ যেন মানে পিছে, কোনোবাই যেন বনৰ ফুলৰ মৌ পি খাইছে, মানে কি চুহি চুহি খাইছে। আৰু মানে কবিয়ে আকৌ তাকো কৈছে যে আমাৰ মানুহৰ মন মনবিলাক কৈছে যে তোমালোক কিন্তু শান্ত হোৱা, কৈছে যে বনত বনত যে যিমানবিলাক ধৰা আমি যিখিনি পালোঁ গছ লতাবিলাকে ইমান শান্ত সমাহিতভাৱে থাকে, আটাই মৰম চেনেহেৰে থাকে। এতিয়া সেই যক্ষিণী ছোৱালী দুজনীৰ কথা তিনিজনীৰ কথা ক'লে, সিহঁতো ইমান মানে ধুনীয়াকৈ নাচিছে, বাগিছে, ফুলৰ ফুল ছিঙিছে, খেলিছে, আকৌ নিজৰ নিজৰ ওচৰলৈ গৈছে, কপৌ দুজনীৰ কথা ক'লে। গতিকে আমাৰ মানুহবিলাকক কবিয়ে কৈছে যে তোমালোকৰ মনবিলাকো তোমালোকে কি কৰা বুলি কৈছে, শান্ত কৰা। কি দেখিছ হৌ শ্যামল পতিত পাতিত ছয়াত বা কিনো চাম, নীল চুলি মেলাইছে কোনেনো বা মুখনি উজলি শ্যাম। তাৰপাছত কৈছে কবিয়ে যে মানে কি দেখিছ হৌ শ্যামল পাতিত, মানে শ্যামল পাতিত মানে তোমালোকক কি কৈছে জানানে, ইয়াতে কৈছে শ্যামল মানে কি বুজায়, সেউজীয়া বুজায়। তাৰমানে তোমালোকে সেই মানে কৈছে যে সেই সেউজীয়া পাতিত মানে সেউজীয়া ধৰা বনত মানে হাবিত তোমালোকে কেনেকুৱা দেখিবা, ঘাঁহ বন দেখি গোটেই সেউজীয়া হৈ থাকে নে নাকে, সেই পাতিৰ নিচিনা পাতি পাৰি যেনেকৈ আমি মাটিত বহোঁ, তেনেকৈ বনত কি থাকে, গোটেই ঘাঁহৰ পাতি থাকে, হয়নে? সেইকাৰণে কৈছে যে কি দেখিছ হৌ শ্যামল পাতিত, সেই সেউজীয়া পাতিখনত তোমালোকে কি দেখিছা, কৈছে ছয়াত বা কিনো চাম, মানে ইমান ধুনীয়া তাত মানে কৈছে যে একদম গোটেই চাৰিওফালে কি হৈছে সেউজীয়া সেউজীয়া হৈ আছে। তাৰপিছত কৈছে নীল চুলি মেলাইছে কোনেনো বা মুখনি উজলি উজ্বল শ্যাম, আৰু নীলা চুলি কোনে মানে মেলিছে, মেলি ঘূৰি ফুৰিছে। তাৰমানে কি আমাৰ মনত মানে এনেকুৱা লাগে যে ধৰা তুমি অকলে অকলে ক'ৰবালৈ গৈ আছা, তোমাৰ মনটো তেনেকুৱা লাগে কোনোবা মোৰ পিছত আহিছে নেকি, বা ক'ৰবাত বোলে তোমালোকে হাবিলে থাকে বুলি অকলে নাযাবা দেই, হাবিতে অকলে গ'লে এনেকুৱা লাগে যেন কোনোবা আছে নেকি, হা কোনোবাই মানে মানে ধৰা আমাৰ পিছে পিছে আহিছে নেকি, বনত কোন থাকে, কোনোবা দেৱ দেৱী থাকে নেকি, আমাৰ মনত আহে নাহে, আহে। সেইটোৱে কবি কৈছে যে মানে আকাশখন মানে যদি আমি চাওঁ, কৈছে নীলা নীল চুলি মেলাইছে কোনেনো বা মুখনি উজ্বল শ্যাম, মানে মানে নীলা চুলিখিনি যেন মেলি কোনোবাই যেন কি কৰিছে মানে মানে চাই থকা যেন লাগিছে, কথাটো বুজি পাইছা? কবিৰ কল্পনা, নীল চুলি মেলি কোনেনো বা মুখনি উজ্বল শ্যাম। শ্যাম মানে কি বুজাইছে, শ্যাম শ্যাম মানে কি বুজায় কোৱাচোন, শ্যাম মানে সাধাৰণতে সেউজীয়া বুজায়। গতিকে কৈছে যে নীলা চুলি মেলি কোনেনো বাৰু মানে মানে উজ্জ্বল মানে সেউজীয়া মুখখন, মানে গছবিলাক দেখিবলৈ সেউজীয়া হয় নহয়, পাত চাত সেউজীয়া হয় নহয়, সেইটোকে কৈছে যে নীলা চুলি মেলি কোনেনো বা মুখখন উজ্জ্বল শ্যাম বৰণীয়া কৰি তুলিছে। মৰকত মণি জিলিকে হীৰত দেৱী হ'ল বন কুঁৱৰী, মুকুতাৰে অৰা লগতে ইজনা জলৰ দেৱী নিয়ৰী। তাৰপাছত কৈছে মৰকত মণি, খুব মূল্যৱান মণি, মৰকত বুলি কোৱা হয় যেনেকৈ আমাৰ মণি মুকুতা বুলি কওঁ, তেনেকৈ কৈছে সেই মৰকত মণি মণি জিলিকে হীৰত, তাৰমানে বন কুঁৱৰী, বনৰ দেৱী কোন হ'ব বুলি কৈছে বন কুঁৱৰী, গতিকে সেই বনৰ দেৱী বন কুঁৱৰী মূৰত মানে তেখেতৰ হীৰত কি বুলি জিলিকে বুলি কৈছে মৰকত মণি, অতি মূল্যৱান, যেনে আমি সোণ ৰূপ হীৰা বুলি কওঁ নকওঁ, তেনেকৈ সেই মৰকত মণি বহুত মূল্যৱান মণি হয় দেই, মণি হয়। তাৰপিছত কৈছে মুকুতাৰে অৰা লগতে ইজনা জলৰ দেৱী নিয়ৰী। কবিয়ে কল্পনা কৰিছে যে মানে বন কুঁৱৰীৰ লগত যেন মানে মুকুতাৰ মানে যেন আঁৰি থোৱা তেওঁৰ লগত মানে কোন আছে, নিয়ৰৰ দেৱী, জলৰ দেৱী মানে পানীৰ দেৱী কোন আছে বুলি কৈছে নিয়ৰী। কথাটো বুজি পালা, মানে বন কুঁৱৰীক দেখিছে কবিয়ে, কৈছে যে বন কুঁৱৰীৰ মানে শিৰত যেন একেবাৰে মানে মৰকত মণি মণি একদম ধুনীয়াকৈ যেন জিলিকি আছে, আৰু তেওঁৰ লগত আৰু এগৰাকী দেৱী থিয়হৰি আছে, আৰু তেওঁ কোন বুলি কৈছে জলৰ দেৱী নিয়ৰী বা নিয়ৰ, নিয়ৰ কথাটো বুজি পাইছানে, নিয়ৰ তোমালোকে চিনি পোৱা নোপোৱা, এই যে এক কুঁৱলী পৰে, কুঁৱলী পৰিলে নিয়ৰ পৰে নপৰে, মানে সেই নিয়ৰ মানে কি পানী, তাৰমানে কবিয়ে ইয়াত এইটোকে কৈছে যে পানীৰ পানীৰ দেৱী জলৰ দেৱী
তেওঁক কি বুলি কৈছে নিয়ৰী আৰু দুয়োগৰাকী বনকৰী আৰু নিয়ৰী দেৱী দুয়োগৰাকীয়ে থিয় হৈ আছে বুলি কৈছে। তাৰপিছত কি কৈছে চোৱা, চুলি বান্ধি দিছে কুঁৱৰীৰ মেলি খোপাত আনিছে মালা, আগতে অলেহ বনফুল ৰাখি ৰূপেৰে গোন্ধেৰে ভৰা। তাৰপিছত কি বুলি কৈছে এতিয়া বনৰ কুঁৱৰী কি কৈছে নিয়ৰী দেৱীয়ে মানে ধৰা সেইটোৱে কৈছে যে চুলি বান্ধি দিছে কুঁৱৰীৰ মেলি, মানে নিয়ৰী দেৱীয়ে মানে কি কৈছে বনকুঁৱৰীৰ চুলিখিনি ধুনীয়াকৈ মেলি ধুনীয়াকৈ মানে আটোম টুকাৰকৈ বান্ধি দিছে আৰু কৈছে খোপাত মানে মালা এৰি দিছে বুলি কৈছে। মালা মালা বুজি পোৱা না, মালা এৰি দিছে আৰু মানে আগত অলেহ বনফুল ৰাখি ৰূপেৰে গোন্ধেৰে ভৰা আৰু ধুনীয়াকৈ মানে আগফালৰ আগত মানে সেই মালাডালৰ আগত তেওঁ কি কৰিছে মানে বহুত ধুনীয়া ধুনীয়া মানে ৰূপ মানে গুণ মানে ধুনীয়া ধুনীয়া ফুল আৰু গোন্ধৰে ভৰা মানে ফুল লগাই তেওঁ কি কৰিছে কুঁৱৰীৰ মানে মানে বনকুঁৱৰীৰ মানে খোপা বান্ধি তাত মানে মালা আঁৰি দিছে বুলি কৈছে। তাৰপিছত কৈছে জোৰ জোৰ কৰি আনিলে বতাহ, উৰাই কেতেকী পাহি, মলমলাই গ'ল দিশ বিদিশ, মাতিলে বতাহে হাঁহি। আৰু ইমান ধুনীয়াকৈ বতাহ বলিছে মানে জোৰ জোৰকৈ মানে কি মানে বতাহ কি হয় যিৰি যিৰিকৈ লাহে লাহে বতাহে মানে শব্দ কৰি বয় জানো নবয় নহয়, ক'ৰবাত যদি লাগে বতাহ তেতিয়াহ'লে ধমধাম কৰিব পাৰে কিন্তু এনেই বতাহ বলিলে কি লাহে লাহে বৈ আহে। তাৰমানে আৰু কি বুলি কৈছে উৰাই কেতেকী পাহি, কেতেকী মানে কি ফুল, কেতেকী কপৌ ফুল, কেতেকী ফুল আছে নহয় সেইকেইজন মানে বতাহৰ মানে কোবত যেন মানে কি কৈছে কেতেকী ফুলৰ পাহি উৰি আহিছে আৰু মলমলাই গ'ল দিশ বিদিশ, মাতিলে বতাহে হাঁহি। আৰু এনেকুৱা লাগিছে যেন মানে সেই কেতেকী ফুলৰ পাহিবিলাক মানে যেতিয়া মানে বতাহত মানে উৰি উৰি আহিছে আৰু তাৰ গোন্ধই মানে কি কৈছে গোটেই মানে আৰু অকল কেতেকী বুলি নহয় বেলেগ বেলেগ ফুল আছে বনত, সেই ফুলবিলাকৰ পাহি যেন মানে ছিঙি ছিঙি মানে এপাহ দুপাহকৈ আহিছে আৰু গোটেই মানে বনৰ চাৰিও দিশটো যেন একদম ধুনীয়া ধুনীয়া গোন্ধৰে যেন মানে মলমলাই গৈছে আৰু এনেকুৱা লাগিছে যেন বতাহে হাঁহিছে। তাৰমানে কি ধৰা বতাহ বলিলে এনেকুৱা লাগে যেন বতাহে হাঁহিছে, আৰু ধুমুহা বলিলে হাঁহিছে নিচিনা নালাগে হয় নহয়, কিন্তু যেতিয়া এনেই মানে যিটো বতাহ বলিলে আমাৰ মানে ভাল লাগে, লাহে লাহে বতাহ বয়, গছৰ পাতবিলাক হালি জালিকৈ লাহে লাহে বৈ থাকে মানে এনেকৈ এনেকৈ বাঁহ লাগি মানে কি কৰে ইফালে সিফালে যায়, গতিকে তেনেকুৱা কৰিলে আমাৰ এনেকুৱা লাগে যেন কবিয়ে কৈছে যেন বতাহে মানে হাঁহি থকা নিচিনা লাগিছে বুলি কৈছে। তাৰপিছত কি কৈছে চোৱা, মৰম ভিখাৰী বিচাৰিছোঁ দেৱী প্ৰাণৰ অমিয়া মাধুৰী, মিচিকনি মাৰি হাঁহি দান দিলে দুয়ো প্ৰকৃতি কুঁৱৰী। এতিয়া তোমালোকে মনত ৰাখিবা দেই, দুটা কথা মনত ৰাখি থোৱা, এতিয়া ইয়াত বতাহ বতাহ মানে কি জানা, বতাহ পুৰুষ হয় দেৱতা দেই, বতাহ আমি বৰুণ দেৱতা বুলি কওঁ নকওঁ, কওঁ। এতিয়া এই বতাহক মানে ধৰা তেওঁ পুৰুষ মানে দেৱতা হয় আৰু বাকী বনকুঁৱৰী আৰু নিয়ৰী তেওঁলোক দুয়োগৰাকী কি হয় দেৱী, কথাটো বুজি পাইছা, তেওঁলোক দুয়োগৰাকী মানে বনকুঁৱৰী আৰু তেওঁ দুয়োগৰাকী মানে বহুত ধুনীয়া ধুনীয়া দেৱী সেইটোৱে কৈছে। আৰু এইজন মানে ধৰা বতাহ মানে তেওঁ আৰু পুৰুষ মানে ডেকা ল'ৰা ধৰা সেনেকুৱাটোকে কৈছে, মানে কৈছে যে ইয়াতে মৰম ভিখাৰী বিচাৰিছোঁ দেৱী প্ৰাণৰ অমিয়া মাধুৰী, মিচিকনি মাৰি হাঁহি দিলে হাঁহি দান দিলে দুই প্ৰকৃতি কুঁৱৰী। আৰু এই মানে এই ধৰা ডেকা ল'ৰা আৰু মানে বতাহ আৰু বতাহে মানে কি কৰিছে মানে তেওঁ ধৰা বনকুঁৱৰী বা নিয়ৰী কুঁৱৰী তেওঁলোকৰ ওচৰলৈ ধৰা এই ধৰা ল'ৰাবিলাকে যেনেকৈ কিন্তু ছোৱালী মানে হাঁহি দেখুৱাই যে সেইটোকে কৈছে যে তেওঁ মানে বতাহে যেন মানে কি কৈছে বনকুঁৱৰী আৰু নিয়ৰী কুঁৱৰীক যেন মানে তেওঁলোক মানে যেন মৰম বিচাৰিছে তেনেকুৱা নিচিনা দেখুৱাইছে। আৰু কৈছে আৰু যেতিয়া মানে ইমান ধুনীয়াকৈ যে বতাহ মাৰিছে, বতাহ মৰাৰ লগে লগে বনকুঁৱৰী আৰু মানে কি বুলি কয় নিয়ৰী কুঁৱৰী তেওঁলোকৰ ভাল লাগিছে আৰু আৰু সেই বতাহৰ যোগেদিয়ে যেন মানে বনকুঁৱৰী আৰু নিয়ৰী কুঁৱৰীক যেন কিবা এটা সুধিব বিচাৰিছে, যেন তেওঁলোকৰ পৰা মৰম বিচাৰিছে বতাহে, বতাহটো মানে ডেকা ল'ৰা ধৰা মানে আৰু যুৱক আৰু তেনেকুৱা নিচিনা কৈছে। আৰু লগে লগে কি বুলি কৈছে চোৱা, মিচিকনি মাৰি হাঁহি দান দিলে দুই প্ৰকৃতি কুঁৱৰী। আৰু লগে লগে মানে যেন মানে বতাহৰ মানে প্ৰত্যুত্তৰ দিলে মানে দুয়োগৰাকী কুঁৱৰী, এগৰাকী আছিলে কোন বনকুঁৱৰী আৰু এগৰাকী আছিলে কোন নিয়ৰী কুঁৱৰী, তেওঁলোকে মানে বতাহক যেন প্ৰতিদান মানে উত্তৰত যেন মানে হাঁহি দেখুৱাই দিলে। আৰু মানে হাঁহি দিয়াৰ লগে লগে কি বুলি কৈছে, অথিৰ বায়ুৰ হিয়ৰিল নোম উচলাইছে গৈ যান, কাৰণ নেদেখা আনন্দৰ ঢৌৱে বুৰালে প্ৰাণীৰ প্ৰাণ। আৰু লগে লগে মানে বতাহ মানে একেবাৰে আনন্দত মতলীয়া হৈ গৈছে যেন নিয়ৰী কুঁৱৰীক আৰু তেওঁ মানে কি কৈছিলে বনকুঁৱৰীক তেওঁ মানে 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 ধৰা ধেমালি কৰিছে, হাঁহিছে তেওঁলোকৰ লগত, মানে বতাহ বলিছে তেওঁলোকক, মানে এই ডেকা ল'ৰাবিলাকে যেনেকৈ মানে এই ছোৱালীবিলাকক জোকায় যে তেনেকৈ মানে যেতিয়া মানে তেনেকৈ জোকাওঁতে কিন্তু মানে বনকুঁৱৰী আৰু নিয়ৰী কুঁৱৰীয়ে তেওঁলোকে কি কৰিলে, তেওঁলোক দুয়োগৰাকীয়ে হাঁহি সমিধান দিলে আৰু ধৰা হাঁহি দেখুৱালে, লগে লগে বতাহৰ আৰু কোনে পায় আৰু একদম ডেকা ল'ৰা আৰু যুৱক আৰু নিয়ৰী কুঁৱৰী বনকুঁৱৰীয়ে হাঁহি দিলে তেওঁ আৰু একেবাৰে মানে আনন্দত মানে অথিৰ, সেইটোৱে কৈছে যে অথিৰ বায়ুৰ সিঁয়ৰিলোম।
মানে ফূৰ্তিত মানে বায়ু মানে দেৱতা মানে একেবাৰে বোলে ক'ব নোৱাৰা হৈ গ'ল আৰু একদম তেওঁ বোলে নোম হিয়ৰি গ'লগৈ যে তেওঁক মানে নিয়ৰি কৰি আৰু বন কৰি হাঁহি দেখুৱালে হয়নে আৰু কি বুলি কৈছে তেওঁ মানে লগে লগে মানে এনেকুৱা লাগিছে যেন মানে যিটো আনন্দৰ মানে বতাহে মানে লগে লগে ধৰা তেওঁৰ মনত মানে যি আনন্দ লাভ কৰিলে আৰু ঠিক সেইধৰণে কি কৰিছে বুলি কৈছে আমাৰ মানে প্ৰাণী জগতৰো মনত মানে কি হ'ল এটা মানে কাৰণ নেদেখা মানে ধৰা আমি কোনেও নাজানো কিন্তু কবিয়ে কল্পনা কৰিছে যে এনেকৈ এনেকুৱা হ'ব পাৰে বন কৰি মানে বন কৰিক মানে সেই যুৱক মানে বতাহে গৈ মানে ধৰা তেওঁক মানে মৰম যাচিছে আৰু তেওঁলোকেও ধৰা প্ৰত্যুত্তৰ দিলে মানে বেয়া একো উত্তৰ নিদিলে হাঁহি মানে যেন তেওঁৰ প্ৰতি যেন সঁহাৰি জনালে লগে লগে মানে বতাহৰ যি ফূৰ্তি লাগিলে আনন্দত মানে বতাহ মানে একেবাৰে মানে ইমানেই ফূৰ্তি লাগিলে একদম জোৰ জোৰকৈ গোটেই বতাহ চবফালে বলাই দিছে একদম বতাহে মানে ক'লৈ গৈ যাওঁ ক'লৈ নেযাওঁ লাগিছে ইমান ধুনীয়াকৈ বৈ গৈছে চবক মানে গোটেই যেন শান্ত শীতল কৰি দিছে ঠাণ্ডা লগাই দিছে মানুহৰ অন্তৰবোৰ যেন জোৰ পেলাই দিছে সেইটোকে কৈছে যে কাৰণ নেদেখা মানে কিন্তু মানে সেই আনন্দটো লাভ কৰিলে ধৰা কি হ'ল বতাহেও লাভ কৰিলে আৰু বন কৰি আৰু নিয়ৰি কৰিও লাভ কৰিলে হয়নে কিন্তু সেই তেওঁলোকৰ যি সেই আনন্দৰ ঢৌ মানে কি হ'ল আমাৰ গোটেই প্ৰাণী জগতৰে প্ৰাণ মন সৰি নিলে বুলি কৈছে বুজি পাইছা আমি যদি চাব বিচাৰোঁ বা আমি যদি চাব জানো আমি যদি কল্পনা কৰিব পাৰোঁ প্ৰকৃতিৰ মাজত আমি বহুত ধুনীয়া ধুনীয়া বস্তু যদি চাই থাকা তোমালোকে যদি ভালকৈ কপৌ দুজনী চোৱা তেতিয়াও তোমালোকৰ বহুত বস্তু তোমালোকে ধৰিব পাৰিবা কেনেকৈ কপৌ চৰাই দুটিয়ে মানে ইটোৱে সিটোক মানে মৰম যাচে কেনেকৈ মানে এজনী কপৌ উৰি যোৱাৰ লগে লগে সিজনী কপৌ উৰি যায় কথাটো বুজি পাইছে নাই এইটোৱে কৈছে যে প্ৰকৃতিৰ মানে অপূৰ্ব সৌন্দৰ্যৰ যি অনুভৱ আৰু সেই অনুভৱে প্ৰাণী জগতক অপাৰ্থিব আৰু অনিৰ্বচনীয় আনন্দ দিব পাৰে মানে কি অপাৰ্থিব মানে কি যিটো মানে শাৰীৰিক আকাৰে আমি দেখোঁ ইমানখিনি আনন্দ দিব পাৰে ইমানখিনি পাৰে আমি ক'ব নোৱাৰোঁ কিন্তু আমাৰ মনত মানে বহুত আনন্দ দিয়ে অনিৰ্বচনীয় আমি যিটো মানে আমি ক'ব নোৱাৰোঁ কিমান আনন্দ দিয়ে কথাটো বুজি পালা আৰু কবিয়ে সেইটোৱে প্ৰকাশ কৰিব বিচাৰিছে আৰু এটা কথা কৈছে যে চকুৰ দৃষ্টিৰে আমি যিটো দেখোঁ প্ৰকৃতিত আমি ধৰা গছ লতা বতাহৰ বা আমি মনত অনুভৱ কৰিলোঁ কিন্তু তাৰ উপৰিও কি বুলি কৈছে প্ৰকৃতি জগতৰ মাজত যেন আন এটা কিবা এটা অপাৰ্থিব সত্তা মানে কি শাৰীৰিক মানে কি যিটো বস্তু আমি অনুভৱ কৰোঁ যিটো বস্তু আমি মনত ভাবোঁ কিন্তু আমি তাক চকুৰে দেখা নাপাওঁ কথাটো বুজি পালা কিন্তু আমি মনত অনুভৱ কৰোঁ আমি অন্তৰত কিন্তু আমি তাক অনুভৱ কৰোঁ বুজি পাওঁ তেনেকুৱা এটা যেন মানে লুকাই আছে কিবা এটা যেন শক্তি এটা আছে সেই কথাটো কবিয়ে আমাক কি কৰিছে তেওঁ নিজেও মানে বুজিছে অনুভৱ কৰিছে আৰু তেওঁ সেই বস্তুটো আমাকো মানে বুজাব খুজিছে তাৰ সন্ধান দিছে আমাকো কৈছে যে আপোনালোকেও যেন ভাবি চাব তোমালোকেও ভাবি চাবা তেনেকুৱা ধৰণৰ কথা এতিয়া বুজি পালা তোমালোকে এই কবিতাটো বৰ টান কবিতা নহয় মানে মই যিমান দূৰ পাৰোঁ বুজাই দিবলৈ চেষ্টা কৰিছোঁ কিন্তু তোমালোকে হয়তো মোতকৈ বেছি ভালকৈ বুজি পাব পাৰা দেই তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু যদি পাৰা তোমালোকৰ লগৰ বন্ধু বান্ধৱীৰ লগত তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও কিবা বুজি নোপোৱাকৈ থাকিলে এইখিনি যাতে তেওঁলোকে বুজিবলৈ সক্ষম হয়